বিহালীৰ বেদেতিত ভয়ানক অঘটন, ৰেলৰ খুন্দাত নিহত এগৰাকী 60 বছৰীয়া বৃদ্ধা। বেদেতি বাগানৰ 12 নম্বৰ লাইনৰ কমলা টেঙা নামৰ বৃদ্ধাগৰাকী পুৱাৰ ভাগত বিশেষ কামত বেংকলৈ বুলি ওলাই আহিছিল আৰু বিয়লিৰ ভাগত বেদেতি অভাৰব্ৰিজৰ তলত তথা ৰেল লাইনত উদ্ধাৰ হয় মহিলাগৰাকীৰ ক্ষত বিক্ষত মৃতদেহ। এই দুৰ্ঘটনা কেনেদৰে সংঘটিত হ'ল এতিয়ালৈকে জানিব পৰা হোৱা নাই। এই সন্দৰ্ভত ইতিমধ্যে তদন্তকাৰী ৰেলৱে আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ অনুসন্ধান অব্যাহত ৰাখিছে। ঘটনা সন্দৰ্ভত আমি আজি 2:20 বজাত বৰগাং ষ্টেচন মাষ্টৰে ফোন কৰি জনাইছিলে যে বেদেতি অভাৰব্ৰিজত এজন মানুহে ৰেলৰ আগত জাঁপ মাৰিছে আৰু মানুহজন ৰান অভাৰ হৈছে। এতিয়া আমি লগে লগে আহিলোঁ, আহি ইয়াতে অনুসন্ধান কৰিছোঁ আৰু এতিয়া মানুহগৰাকী নিজৰ পৰিয়ালৰ লোক ওলাইছে। তেখেতৰ মৃতকৰ নামটো কমলা টং টেলেঙা বুলি, বয়স 65 বছৰমান হ'ব বুলি উল্লেখ কৰিছে। এই ৰাতিপুৱা বেংকত ওলালে, হয় বেংকত যাম বুলি পাছবুক বিচাৰিলে, দিলে ছোৱালীজনীয়ে পাছবুকটো ওলাই দিলে, হয় ইতিমধ্যে লৈ আহিলে এই পাছবুক বেংকত যাম বুলি আহিলে। আহি আৰু বেংকত কি কাম হ'ল নহ'ল জানো, সি জানিব। এই ছোৱালী ঘৰ এইখিনি ওচৰতে আছিলে, ছোৱালী ঘৰত আহিছে, আহি তাৰ খা ভাত চাত দিছে দুপৰীয়া সময়ত, 2:00 সময়ত তাৰপৰা আহিলে। সেইটো বাৰত যাব লাগিছিলে, সেইটো বাৰত আহি গ'ল। সেইমতে তাৰ এইটো মানে ট্ৰেইন আহি আছিলে, তেতিয়া আৰু বহিছিলে নেকি ট্ৰেইনৰ ওচৰত বা খোজকাঢ়ি আছিলে নেকি, ট্ৰেইনটো আহিলে কাৰণে অলপ কমকৈ শুনে। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট।